নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি ইয়াতে আলোচনা কৰিম দশম শ্ৰেণীৰ গণিতৰ পঞ্চম অধ্যায়ৰ অনুশীলনী 5.2 ইয়াতে মই কুৱেশ্যন নম্বৰ 11 12 13 14 15 এই গোটেইকেইটা মই অতি সহজ পদ্ধতিত ভালদৰে কৰি দিছো আশা কৰো তোমালোকে এই ভিডিওটো চোৱাৰ পিছত আৰু বেলেগ ভিডিও চাব নালাগে গতিকে 11 নম্বৰ কুৱেশ্যনত আমাক কি কৈছে 3 15 27 39 সমান্তৰ প্ৰগতিটোৰ কোনটো পদ 54তম পদতকৈ 132 ডাঙৰ একদম ইজি নয় গিটা গতিকে আমি 11 নম্বৰটো কৰিম 11 নম্বৰটো আমাক কি দিয়া আছে এইটো সমান্তৰ প্ৰগতি দিয়া আছে নে নাই কিন্তু ইয়াত পৰা আমি বস্তুখিনিটা কৰিব লাগিব কাৰণ এইটো আমাৰ কিমান এইটো 3 মানে নাই d2 কিমান এটোৰ পৰা এইটো বিয়োগ কৰিব লাগিব 15 - 3 15 পৰা 3 গলে কিমান আমাৰ 12 হয়নে নাই d2 পালো আমি তাই গতিকে হচ্ছে যে 54তম পদটো কিমান হ'ব আমাক সুধিছে এতে এনেকে 2 3 4 এনেকে গৈ 54তম পদটো কিমান হ'ব আমাক সুধিছে গতিকে এতেকে আমি লিখব পাৰো যে a54 = a54 কি হ'ব আমাৰ a + n - 1 হোল d হ'ব না নব গতিকে a + n ৰ মান কিমান আছিল আমাৰ 54 - 1 হোল d ৰ মান আমি কিমান পালো d ৰ মান আমি 12 পালো নে নাই এৰ মান আমি কিমান পাইছো 3 ইয়াতে 3 টো পুট কৰি দিলো বাৰু একেলগে কিমান পাইছো আমি এর মান 3 পাইছো প্লাস 54 ৰ পৰা 1 গলে আমাৰ 53 * 12 হয় না 3 প্লাস 53 আৰু 12 পূৰণ কৰিলে আমাৰ 636 ঠিক আছে 636 গতি এই দুটা যদি মই যোগ কৰো কিমান পাম 639 পাম তাৰ মানে আমি 54তম পদটো পাই গেলো এটা আমি ধৰি লবা লাগব যে ধৰা হল a n পদটো আমাক কৈছে না প্ৰশ্নত কোনটো পদ মানে 54তম পদটোত কৰি 132 ডাঙৰ হ'ব হেকানে মই লিখছো যে এনতম পদটো 54তম পদটোত কৈ 132 ডাঙৰ ঠিক আছে এতেকে আমি কি লিখব লাগিব এতেকে an = a54 + 132 হয়না তাৰছত এই 54তম পদটো মই কিমান পাইছো 639 পাইছো নে নাই 639 যোগ 132 গতিকে 639 আৰু 132 যোগ কৰিলে মই কিমান পালো 771 পালো নে নাপালো পালো এতেকে মই লিখব পাৰো যে কাৰণ 54তম পদটোতকে 132 ডাঙৰ হেকানে প্লাস 132 54তম পদটোৰ মান মই 639 পাইছো হেকানে পাতি দিছো প্লাস 132 যোগ কৰিলে আমাৰ 771 হৈ গল এতেকে আমি লিখিম যে an = 771 তাৰ পিছত আহিল তোমাৰ a + n - 1 হোল d = 771 তাৰ পিছত মই লিখিব লাগিব যে এৰ মান পাইছো মই 3 আৰু n ৰ মানটো মই পাও না এতিয়ালৈকে -1 d ৰ মান মই পাইছো 12 = 771 তাৰ পিছত মই লিখব পাৰো যে n - 1 * 12 = মানে 771 ৰ পৰা 3 টো এটো ফালে আনিলে বিয়োগ হৈ যাব ঠিক আছে গতিকে মই আৰু ইয়াতে লিখব পাৰো যে n - 1 * 12 = 771 ৰ পৰা 3 গলে আমাৰ কিমান থাকিব 768 থাকিব 768 থাকিব গতিকে আমি নেক্সট পেজত কৰিম কি কৰিম 768 ক 12 দি হৰণ কৰিব লাগিব গতিকে n - 1 টো এটো ফালে থাকিল তাৰ পিছত 12 টো এটো ফালে আনিলে হৰণ হ'ব 12 ৰে যদি আমি 768 ক যদি হৰণ কৰো আমাৰ কিমান বাজ যাব জানানে 64 বাজ যাব ঠিক আছে গতিকে তাৰ পিছত ইয়াতে থাকিল আমাৰ n - 1 = কিমান হল আমাৰ 64 হল গতিকে n = 64 1 টো যদি মই এটো ফালে কনভাৰ্ট কৰি আনো প্লাস হ'ব কিমান হ'ব আমাৰ 65 হ'ব ঠিক আছে তাৰ মানে 65তম পদটো 54তম পদটোতকে 132 ডাঙৰ এইটো এনসার বুজি পাইছা তোমালোক ইয়াৰ পিছত আমি কৰিম 12 নম্বৰটো আমাক কি দিছে আমি চাই লও 12 নম্বৰটো আমাক দিছে যে এটা মানে কৈছে দুটা সমান্তৰ প্ৰগতিৰ সাধাৰণ অন্তৰ মানে একেই কিন্তু হিহতৰ 100তম পদ দুটাৰ পাৰ্থক্য বুলে 100 হিহতৰ 1000তম পদ দুটাৰ পাৰ্থক্য কিমান হ'ব এটো কৰিব দিছে একদম ইজি গতিকে আমি 12 নম্বৰটোত কি কৰিম জানানে সলিউশন যে লিখি লৰু লেট মানে ধৰি লবা লাগব যে ধৰা হল অলপমান বুজি লবা এটো অকনমান মানে ক্ৰিটিকেল আৰু ধৰা হল সমান্তৰ প্ৰগতি দুটাৰ সমান্তৰ প্ৰগতি দুটাৰ মানে প্ৰথম পদ দুটা মই কি বুলি ধৰি ললো a1 আৰু a2 ঠিক আছে আৰু সাধাৰণ অন্তৰ d মানে এতেকে মানে আমাক হচ্ছে যে 1 নম্বৰ
কৈছে যে সমান সাধাৰণ অন্তৰ একে সিহঁতৰ এশতম সিহঁতৰ যোন দুটা এশতম পদ হ'ব সেই দুটাৰ পাৰ্থক্য হ'লে কি বিয়োগ সিহঁতৰ পাৰ্থক্য কিমান বুলি কৈছে 100 বুলি কৈছে ঠিক আছে এতেকে আমি এটো লিখিব পাৰো যে মানে যোন দুটা আমাৰ এশতম পদ হ'ব হয়নে সেই এশতম পদ দুটো আমি পাৰ্থক্য 100 বুলি কৈছে এখন একেলগেটো বুজি পাইছা এটো a দে এইটো a গতিকে পদ দুটা মই মানে এটাক a1 বুলি থৈছিল মানে a + n - 1 হলি লিখিব 1 ৰ পৰা 1 গেলি 99 হলি 99 দি হ'ব মাইনাস আৰু তাক মই a1 আৰু তাক a2 বুলি দিছিল কাৰণ এটোৱে পাৰ্থক্য ধৰি লৈছো না মই a1 আৰু এটো গতিকে এটাত a1 এটাত a2 হ'ব a + n - 1 হলি মানে কি 1 ৰ পৰা 1 গলে কিমান 99 হয়নে নাই 99 দি ইকুৱেল টু কিমান হল আমাৰ 100 হল বুজি পাইছা নে গতিকে ইয়াতে মই টেন কালে কৰি a + 99d minus a2 minus 99d equal to 100 একেলগে তো বুজি পাইছা গতিকে ইয়াৰে আমাৰ কি হল minus 99d plus 99d cancel গল নে ইয়াতে থাকিল আমাৰ a1 এটো কাটা নাযায় কাৰণ এটো a1 এটো a2 বেলেগ বেলেগ কাটা নাযায় আৰু ঠিক আছে এটো ইকুৱেল টু কিমান হল তোমাৰ 100 এটো হল তোমাৰ 1 নম্বৰ সমীকৰণ ওকে ঠিক তেনেদৰে এটো যদি এটো হ'ব পাছি 1000 তম পদ দুটো মানে এটা হল তোমাৰ 1000 ঠিক আছে 1000 মাইনাস 1000 তম পদ দুটাৰ পাৰ্থক্য কি হ'ব এটোটো হানে হ'ব a1 plus 999 কাৰণ 1000 পাই গেলি 999 দি মাইনাস এটাও কিমান হ'ব তোমাৰ a2 হ'ব a2 plus 999 দি হ'ব বুজি পাইছা না তিনটা 9 হ'ব একেলগে তো বুজি পাইছা তাছ হলি সেম প্রসেস a plus 99d minus a2 হ'ব minus 999d তেতে এটো আৰু এটো ক্যান্সেল যাব গলে আমাৰ কিমান থাকিব a1 minus a2 থাকিব না মানে a1 a2 কিমান হ'ব কাৰণ এক নম্বৰ a1 a2 মানে মই কিমান পাছলো 100 গতিকে a1 a2 জায়গাত মই কিমান পাব পাৰো 100 পাব পাৰো এতে মই লিখি দিছো 1 নম্বৰ পৰা গতিকে আমাক প্ৰশ্ন উঠিছে যে 100 তম পদ দুটাৰ পাৰ্থক্য যদি 100 হয় তেনহলে 1000 তম পদ দুটাৰ পাৰ্থক্য কিমান হ'ব 100 হ'ব এটোই বুজি পাইছা না তোমালোকে হেতুৱে তাৰপিছত ইয়াৰ পিছত আমি আলোচনা কৰিম 13 নম্বৰটোত আমাক কি কৈছে যে কিমানটা 3 অংকযুক্ত সংখ্যা 7 এৰে বিভাজ্য গতিকে আমি 13 নম্বৰটো লিখি লম যে কৈছে যে 3 অংকযুক্ত সংখ্যা জি 7 এৰে বিভাজ্য বুজি পাইছা না তাৰমানে আমাক কি লিখবা দিছি জানা সংখ্যা লিখবা দিছি হয় কিন্তু হাতেৰে একা কাখৰ 7 আগুণ 7 7 দুগুণ 14 7 এনেকেটো বহুত যায় কিন্তু তিনিটা অংকযুক্ত হ'ব লাগব বুজি পাইছা নে তিনিটা অংকযুক্ত হ'ব লাগালে কি হক যায় 105ক যায় মানে 105ৰ পৰা স্টাৰ্ট হয় তিনিটা অংকযুক্ত সংখ্যা 105ৰ পৰা স্টাৰ্ট হয় ঠিক আছে 105 তাৰ পিছত 112 তাৰ পিছত 119 ... 994 হয়না মানে 105 তিনিটা অংকযুক্ত সংখ্যা হাতেৰে হৰণ যায় এনেটো হাতেৰে বহুত সংখ্যা হৰণ যায় কিন্তু প্ৰশ্নত আমি বাৰবাৰ কৈছো 3 অংকযুক্ত সংখ্যা হ'ব লাগিব মানে 105ৰ পৰা স্টাৰ্ট হয় আৰু 994ত শেষ হয় এটো মনত ৰাখবা ইয়াৰ মানে ইয়াত মই কি লিখব পাৰো a1 মানে 1 নম্বৰ পদটো কিমান আছে আমাৰ 105 আছে d2 কিমান হ'ব আমাৰ 112ৰ পৰা মই 105 বিয়োগ কৰিব লাগিব কল্লি আমি কিমান পালো 7 পালো d2 ঠিক আছে আৰু এই অন্তম মানে শেষৰ পদটো আমি কিমান পাইছো 994 পাইছো গতিকে আমাৰ শেষৰ পদটো কিমান 994 হেতুও গম পাইছো কিন্তু আমাক খুজিছে মানে কিমানটা পদ এনেকৈ এটা দুটা তিনিটা এনেকৈ মাজতো আৰু আছে হেনেকৈ গোটেই মিলি মানে কিমানটা পদ হাতেৰে বিভাজ্য আমাক এই এনটো ওলাব দিছে এতেকে আমি এটো গম পালো যে an = 994 ঠিক আছে তাৰ পিছত মানে আমি an হয়নে a plus এনেকৈ লিখিব পাৰো a plus n minus 1 whole d equal to 994 লিখলো a মানে আমি কিমান পাইছো a মানে আমি 105 পাইছো plus n minus 1 whole d মানে আমি 7 পাইছো equal to 994 পাইছো
তাৰপিছত n minus 1 into 7 equal to 994 পৰা আমি 105টো বিয়োগ কৰিব লাগিব তাৰপিছত n minus 1 into 7 994 পৰা 105 গ'লে আমাৰ কিমান হ'ব 889 হ'ব ঠিক আছে তাৰপিছত n minus 1 equal to মানে 889 হাতেদি হৰণ কৰিব লাগিব হাতেদি হৰণ কৰিলে কেইবাৰ যাব 7 গুণ 7 গুণ 7 7 গুণ 7 18 হ'ল 7 দুগুণ 14 15 16 17 18 49 হ'ল 7 7 গুণ 49 মানে 127 হ'ল n minus 1 equal to 127 ইয়াতে 1 টো মাইনাস হৈছে হেতু ফালে নিলে প্লাস হ'ব 127 plus 1 কিমান হ'ব আমাৰ 128 হ'ব গটিকে আমাৰ 128 কিমানটা পদ আছে তাৰ মানে 128 টা পদ আছে হাতেদি হৰণ যোৱা কিমানটা আছে 128 টা আছে n ৰ সংখ্যাটো উলাব দিছিল এইটোৱে বুজি পাইছা তোমালোক তাৰ পিছত আমি এবাৰ চাম 14 নম্বৰটো আমাক কি দি থৈ দিছে যে 10 আৰু 250 ৰ মাজত মানে 10 আৰু 250 ৰ মাজত 4 ৰ গুণিতক কিমানটা আছে আমাক হেতু উলাব দিছে ঠিক আছে এইবিলাক কিন্তু একদম very very important question de saba তোমালোক এক্সামত আহে গটিকে 14 নম্বৰ সলিউশনটো কৰিম মানে আমাক খুচি নহয় 10 আৰু 250 ৰ মাজত হেনা কিমানটা আছে এটা আমি লিখব লাগিব যে 10 আৰু 250 ৰ মাজত 50 ৰ মাজত 4 ৰ গুণিতক হ'ল 10 আৰু 10 টো নাজে 11 টো নহয় হলে 12 হ'ব 3 গুণ 12 4 গুণ 16 4 5 গুণ 20 4 6 গুণ 24 4 7 গুণ 28 ডট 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 এনেকুৱাকে অন্তিম কিমানক লাগি যাব 248ক লাগি যাব 249ক নাজে 250ক টো নাজে মানে ইহতৰ মাজত হ'ব লাগিব আৰু 250ৰ ওপৰটো হবাই নৰে আৰু গটিকে স্টাৰ্টিং টু এন্ডিং ঠিক আছে তাৰ পিছত হিয়াৰ মানে ইয়াত এই যুগলটো আমাৰ কিমান এই যুগলটো 12 হয়না আচ্ছা এই প্ৰথম পদটো 12 হল মানে দ্বিতীয় পদটো আমাৰ কিমান হ'ব 16 - 12 হ'ব 16 ৰ পৰা 12 গলে কিমান হ'ব আমাৰ 4 হ'ব মানে দিৰমানটো আমি কিমান পালো 4 পালো আমাৰ যেটো এই অন্তম মানে শেষৰ পদ অন্তিম পদটো আমাৰ কিমান 248 ঠিক আছে আমাক খুচি যে কিমানটা পদ আছে সেই 13 নম্বৰটো নিচিনা সেম তাৰপিছত এতেকে an equal to 248 হয়না তাৰ পিছত a plus n minus 1 whole d equal to 248 হয়না কালি কিটো বুজি পাইছা তাৰ পিছত এৰ মান আমাৰ কিমান আছে এর মান আছে আমাৰ 12 plus n minus 1 whole d এর মান আছে আমাৰ কিমান 4 equal to 248 তাৰ পিছত n minus 1 whole d মানে 4 248 ৰ পৰা আমাৰ 12 টো কি হ'ব বিয়োগ হ'বনে তাৰ পিছত n minus 1 into 4 equal to 248 ৰ পৰা 12 যদি বিয়োগ কৰো আমি কিমান পাম 248 ৰ পৰা মানে 248 ৰ পৰা 248 ৰ পৰা যদি মই মানে 12 টো বিয়োগ কৰো মই পাম 236 ঠিক আছে গটিকে n minus 1 equal to 237ক 4 টো এতে পূৰণ আছে ফেলেনে হৰণ হল 4 দি কেবা যাব আমাৰ 4 5 গুণ 20 3 4 9 গুণ 37 মানে 59 গটিকে n minus 1 equal to মগন পালে 59 1 টো ইটো ফালে মাইনাস আছে হিটো ফালে নিলে প্লাস আৰু 59 plus 1 কিমান হ'ব আমাৰ 60 হ'ব ঠিক আছে এতেকে আমি লিখব পাৰো যে মানে 10 আৰু 50 ৰ মাজত 4 ৰ গুণিতক কিমানটা আছে 60 টা পদ আছে এইটো এনসার বুজি পাইছা তোমালোক ইয়াৰ পিছত আমি কৰিম 15 নম্বৰটো 15 নম্বৰটো আমাক কি দি থৈ দিছে সা কৈছে যে n ৰ কি মানৰ বাবে n ৰ এনেকুৱা কি মান হ'ব যাৰ বাবে 63 65 67 ডট ডট আৰু 3 10 7 ডট ডট এই সমান্তৰ প্ৰগতি দুটাৰ n তম পদ দুটা সমান হ'ব ঠিক আছে মানে কিমান n ৰ এনেকুৱা কোনটো মানৰ বাবে দুটা সমান্তৰ প্ৰগতি আছে ইয়াতো আছে তাৰে আমাৰ n নম্বৰ পদ দুটা সমান হ'ব গতিকে আমি এটো কৰি চাম এতিয়া প্ৰথম ক্ষেত্ৰত নে প্ৰথম ক্ষেত্ৰত আমাৰ সমান্তৰ প্ৰগতিটো কিমান দিয়া আছে 63 হেনা 63 65 67 ডট ডট এটো দিয়া আছে হিয়াৰ মানে ইয়াত এৰ মানটো কিমান এৰ মানটো 63 দিৰ মানটো কিমান হ'ব 65 ৰ পৰা 63 গেলে কিমান হ'ব আমাৰ 2 হ'ব নহয় 65 ৰ পৰা 63 গেলে কিমান হ'ব 2 হ'ব ঠিক আছে এতেকে আমি লিখিব পাৰো যে an equal to a plus n minus 1 whole d এর মান কেমন পাইছো আমি 63 plus n ৰ মান আমি পাও নাই n minus 1 whole d এর মান 2 পাইছো এটো হৈছে আমাৰ 1 নম্বৰ সমীকৰণ বুজি পাইছা না তাৰ পিছত এবাৰ আমি লিখব লাগিব দ্বিতীয় ক্ষেত্ৰত
দ্বিতীয় ক্ষেত্ৰত চা দ্বিতীয় ক্ষেত্ৰত মানে কি হয় দ্বিতীয় ক্ষেত্ৰত ঠিক আছে দ্বিতীয় ক্ষেত্ৰত আমাৰ দ্বিতীয় নম্বৰ সমান্তৰ প্ৰগতিটো আমাক দি থৈ দিছে 3 10 17 ডট ডট হিয়াৰ মানে ইয়াত এইটো আমাক 3 দি থৈ দিছে ডিটো আমাক 10 ৰ পৰা 3 গলে 7 এমান দি থৈ দিছে এটো আমি উলাব লাগিব an = a + n - 1 হোল d এর মান কেমান আছে এর মান আছে তোমাৰ 3 এর মান আছে তোমাৰ 3 + n - 1 হোল d এর মান আছে তোমাৰ 7 12 ডট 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 আমাৰ 2 নম্বৰ সমীকৰণ ওকে এটা কৈছে যে according to the question প্ৰশ্নমতে হয়না প্ৰশ্নমতে আমি কি কৈছে যে মানে কেমান নম্বৰ পদ দুটা পদ সমান হ'ব তাৰ মানে হেতু হচ্ছে এই 1 নম্বৰ সমীকৰণ আৰু 2 নম্বৰ সমীকৰণ দুটাৰ n নম্বৰ পদটো সমান হ'ব এনেকৈ কি মানৰ বাবে আনৰ গতিকে মই লিখিব পাৰো যে 63 + n - 1 ইনটু তাৰ মানে 1 নম্বৰ সমীকৰণ ইকুৱেল টু 2 নম্বৰ সমীকৰণ 3 + n - 1 ইনটু 7 দুটা সমীকৰণ মই সমান সমান কৰি লিখলো না গতিকে এতিয়া আমি কি কৰিব পাৰো ইয়াতে মানে 63 জি আছে এই 3 টুক মই ইফালে কনভাৰ্ট কৰি আনিব পাৰো প্লাছত আছে ফলে মাইনাস হ'ব ইকুৱেল টু তাৰপিছত এটো ফলে আমাৰ কিমান থাকিল n - 1 ইনটু 7 এখানি এটো ফলে আছে নহয় প্লাস আছে এটো ফলে গলে কেন হ'ব মাইনাস হ'ব মাইনাস n - 1 ইনটু 2 এই 3 টুক এটো ফলে আনলো আৰু n + 1 n - 1 ইনটু 2 টুক হিখিনি নিলো 63 পৰা 3 গলে 60 ঠিক আছে ইয়াতে n - 1 আছে ইয়াতে n - 1 আছে মই n - 1 কমন ললে ব্ৰেকেটৰ ভিতৰে 7 - 2 থাকিব ঠিক আছে তাৰ পিছত মই কি কৰিব পাৰো 60 ইকুৱেল টু n - 1 হাতৰ পৰা 2 গলে কিমান 5 তাৰপিছত 60 মই 5 ৰে হৰণ কৰিব পাৰো পূৰণ হৈ আছে ফ্ৰেন্ডলি হৰণ হ'ব n - 1 থাকিল মানে না গতিকে আমি এখনিত লিখি দিব পাৰো নথৰে যেটো তোমালোকে বুজি লবা গতিকে n - 1 ইকুৱেল টু 5 ৰে 60 কেইবাৰ যাব 5 ৰে 60 কেইবাৰ যাব 5 ৰে 60 কেইবাৰ যাব n - 1 ইকুৱেল টু 12 বাৰ যাব 12 5 গুণ 60 n ইকুৱেল টু মানে একটো এটো ফালে মাইনাসত আছে ফ্ৰেন্ডলি প্লাস হ'ব 12 একে কিমান 13 n ইকুৱেল টু 13 তাৰ মানে n ৰ কি মানৰ বাবে n ৰ 13 মানৰ বাবে মানে দুটা সমীকৰণৰ পদ দুটা সমান হ'ব এইটোৱে আছিল আশা কৰো তোমালোকৰ ভিডিওটো ভালদৰে বুজি পাইছা আৰু যদি বুজি পাইছা তেনে হলে চেনেলটো ভিডিওটো লাইক কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব আজিলৈকে থ্যাংক ইউ